সেই বন্ধুসকল কেনেকুৱা আছে মোৰ নাম হৈছে অৰূপ বৰ্মন আৰু মই আজি আপোনালোকক ক'বলৈ ওলাইছোঁ এনে এটা এপ্লিকেশ্যনৰ কথা যিটো মাত্ৰ 5 MB হয় আৰু ইয়াত 100+ এপ্লিকেশ্যন পাব তো আপোনালোকে জানিব পাৰে কিন্তু কেইজনমান আছে নাজানিব পাৰে তো সেইটো কৈ আছে আপোনালোকে ইমান MB খৰচ কৰিব নালাগে জাষ্ট এটা 5 MB এপ ডাউনলোড কৰিলে হ'ল আৰু আপোনালোকৰ গোটেইখিনি কাম হৈ যাব তো বলক ভিডিঅ'টো ভালদৰে চাই থাকক মই আপোনালোকে এপ্লিকেশ্যন নামটো কৈ আছোঁ তো এইটো হৈছে আমাৰ স্মাৰ্ট কিট 360 য'ত আপোনালোকৰ দেখিবলৈ পাব প্লে ষ্টৰত চাৰ্চ কৰিলে আৰু মই আপোনালোকক চাৰ্চ কৰিও দেখাই দি আছোঁ যে এইটো কোনো ফেক নহয় ডাইৰেক্ট আপোনালোকে স্মাৰ্ট কিট 360 চাৰ্চ কৰিলে গুগলত আহি যাব য'ত মই ডেছক্ৰিপশ্যনত লিংক দি দিম আৰু এইটো চাব পাৰে আপোনালোকে 5.1 MB য'ত আপোনালোকে 1 মিলিয়ন ডাউনলোড ইয়াৰ আৰু ৰেটিং চাব পাৰে ইয়াত 4.6 তো ইয়াক মই ডাউনলোড কৰি ল'ম ফটাফট আৰু মই আপোনালোক দেখুৱাই আছোঁ এইটো কিমান এপ্লিকেশ্যন আছে কিমান নাই তো আপোনালোক চাব পাৰে কিমান ফাষ্ট ডাউনলোড হৈ গৈছে তো ইনষ্টল হওঁতে টাইম নালাগে বেছি জাষ্ট অলপ টাইম লাগি যাব তো ইয়াত মোৰ ডাউনলোড হৈ গৈছে আৰু মই অ'পেন কৰি আছোঁ এপ্লিকেশ্যনটো জাষ্ট এনেকুৱা ধৰণৰ এটা লুক দিব য'ত মই আপোনালোকক খালি এটা এলাউ কৰি দিব লাগিব আৰু গোটেই কাম আপোনাৰ হৈ যাব তো ইয়াত যদি চাব পাৰে আপোনালোকে নোটপেড ট্ৰান্সলেটৰ ডিক্সনাৰী য'ত ডিক্সনাৰী পাব আপোনালোকে এক্সাৰচাইজ ফাইল মেনেজাৰ কাটাৰ মেট্ৰনমি ৰেকৰ্ডাৰ এইবিলাক আপোনালোকে মোবাইলত পায় কিন্তু ইয়াত আপোনালোকে মোবাইলত নোপোৱা কিছুমান এপ্লিকেশ্যন আছে য'ত এইটো আপোনালোকৰ এই কাৰেঞ্চিটো যিটো এপ্লিকেশ্যন হয় এইটো আপোনালোকে মোবাইলত নাপায় তো ইয়াত ব্লাৰ হৈ আছে আপুনি দেখিব পৰা নাই তো ইয়াত কাৰেঞ্চিটো আছে ইউনিট আছে এইবিলাক আছে তথাপিও মই এইবিলাক আপোনালোকে পাই যাব আৰু স্পীডোমিটাৰ আছে ইয়াত স্পীডোমিটাৰটো আপোনালোকে এলাউ কৰিব লাগিব আৰু এইটো অন হৈ যাব তো মই স্পীডোমিটাৰটো অন কৰি দিছোঁ আৰু এনেকুৱা ধৰণৰ 0. এটা লুক পাব লুক মানে এটা আহি যাব এনেকুৱা ধৰণৰ আৰু 0.0 km/h ইয়াত আছে আৰু মই এতিয়া যদি এনেকুৱা কৰোঁ তো ইয়াত একো নাহে কিন্তু মই যদি ইয়াত আহিব পাৰে মই এতিয়া আপোনালোকক নেদেখোঁ আৰু বেছি ভিতৰত গুচি যাব তো ইয়াত যদি আপোনালোকে টাইপ কৰি ক্ৰিয়েট শ্বৰ্টকাট অল ছ'চিয়েল মিডিয়া পাব য'ত আপোনালোকে অল ফেচবুক হোৱাটছআপ টুইটাৰ সবখিনি ইয়াত পাব তো ছ'চিয়েল মিডিয়াতে আপোনালোকে কি পাব মই সেইটো কৈ আছোঁ তো ইয়াত যদি আপোনালোকে চাই তো ইনষ্টাগ্ৰাম পাব আৰু ইনষ্টাগ্ৰাম ফেচবুক ইয়াত হোৱাটছআপটো পাবনে নাপায় এইটো মই চিয়'ৰ নহয় বাট ইয়াত হোৱাটছআপটো নাপায় কিন্তু ইয়াত বহুতো কিবা কিবি পাই যাব য'ত ইয়াতেই কমচে কম 50ৰ ওপৰত এপ্লিকেশ্যন আছে এইবিলাক আপোনালোকে নামো শুনা নাই এনেকুৱা এপ্লিকেশ্যনো ইয়াত আছে তো জাষ্ট ইয়াত এনেকুৱা এটা অ'পেন কৰিলে হ'ল আৰু ইয়াত খুলি যাব সেইটো যিটো পেজ হয় সেইটো খুলি যাব তো আৰু আপোনালোকে তলত এইটো এড দেখিব পাৰে তো এডৰ কাৰণে একো নহয় আৰু ইয়াত আপোনালোকে ৱৰ্ল্ড নিউজ পাব য'ত গোটেইখিনি নিউজ আপোনালোকে যিকোনো ছাইটৰ পৰা নিউজ ইয়াত চাব পাৰিব ইয়াহু আছে আৰু গোটেইখিনি চবখিনি ইয়াত ছাইট আহি যাব আৰু ইয়াত শ্বপিঙৰো আছে য'ত গোটেইখিনি শ্বপিঙৰ ছাইট আহি যাব এটাও ইয়াত এওঁলোকে মিছ কৰা নাই গোটেইখিনি ইয়াত আছে আপোনালোকে চাব পাৰে তো আৰু ইমানখিনিতো পাবই আৰু সেইবিলাকো পাই যাব আৰু ইয়াত বেলেগ একো নাই অল 3টা আছিলে আৰু এইকেইটা এপ্লিকেশ্যন তো 100+ এপ্লিকেশ্যন আছে 100 মানে 200 যাব পাৰে এইটো মই নাজানো আৰু ভালদৰে গণিব পৰা নাই এতিয়ালৈকে তো আজিৰ ভিডিঅ'টো যদি ভাল লাগি থাকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব তো লাইকটো আপোনালোকে এইটো এনেকৈ নাহে আৰু তো লাইকটো আপোনালোকে এনেদৰে কৰি দিব আৰু ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মই এনেকুৱা ভাল ভিডিঅ' লৈ আহিম তো ডেছক্ৰিপশ্যনত লিংক দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব তো আজিৰ কাৰণে